যেহেতু মই কোনো পাঠ কৰাই নাই চাগে আজিলৈকে শুনিব সেই সময় মোৰ দোকমোকালিত চিঞৰিবলৈ তুমি ক'ৰ পৰা আনিছা শংকৰ ডিঙি আৰু শূন্য ওঠ উৎসৱত নিপিন্ধা সাজ পিন্ধি কিয় তুমি সদায় আহা এইদৰে শস্যৰ দীঘল খুঁটিত আস্তানি জানি মই তোমাক বিদায় দিব খোজোঁ তিনিটা গ্ৰীষ্মৰ ৰাতি বৰষুণ কাতৰ ছোৱালীজনীৰ সৈতে যাপন কৰাৰ পাছত তেতিয়া চৰাইৰ আচুৰ ভাল পোৱা এজোপা গছে মোলৈ কেৰাহীকৈ চাব যাৰ শিপাৰ গুচ্ছই মাটিৰ তলত লুণীয়া গানৰ লেটা বনায় আৰু ঘৰিয়ালৰ ছালৰ পোছাক পিন্ধি আকাশখনে মোৰ শোৱনি কোঠাৰ খিৰিকীত মুখ থব তুমি চিঞৰিবলৈ মোৰ দোকমোকালিত ক'ৰ পৰা চুৰ কৰি আনিছা শংকৰ ডিঙি আৰু শূন্য ওঠ সাপৰ মৈথুনৰ দৰে তোমাৰ মেৰ খোৱা কণ্ঠস্বৰ আৰু হাঁহিবলৈ তুমি মুখত এখন মকৰা জাল পাল তৰি লৈছা মোৰ আঙুলিত জিকাৰ খাই উঠিছে পানীৰ গ্ৰহবোৰ সিহঁতৰ বাবে এটা বগা গান জুৰিবলৈ মই তোমাক অনুৰোধ কৰিম তোমাৰ গান শুনিবলৈ মই মোৰ উচ্চতাৰ জোখ ল'ম আৰু ভগ্নচকীত আউজিবলৈ মই মোৰ ভগ্নতাৰো জোখ ল'ব লাগিব নেকি হে শংকৰ ডিঙি আৰু শূন্য ওঠৰ বাহক তুমি বৈ নাযাবনে এবাৰ দোৰণ ফুলৰ ভিতৰেৰে এচাটি শুভ্ৰ বতাহৰ দৰে হালধীয়া হৈ পৰিছে মোৰ দোকমোকালি তোমাৰ চিঞৰেৰে আৰু নহয় প্ৰৌঢ়ত্বক আদৰণি জনাবলৈ মই যৌৱনৰ আলিত তোৰণ সাজিব নোৱাৰোঁ হালধীয়া তুমি আন ক'ৰবাত বাস কৰা গৈ আকাশখনক নঙঠা হৈ পৰি থাকিবলৈ দিয়া নীলা তৰলৰ শৰীৰ হৈ পৰি থাকিবলৈ দিয়া মোৰ কাষত মোৰ ছালৰ ৰং কাঢ়ি দিবা বুলি বাৰে বাৰে ভয় নেদেখুৱাবা মোক এই নিদ্ৰাৰ মাজতো মোক তুমি বিচাৰি উলিয়াইছা এই বিষাক্ত নিচাৰ মাজতো মত্ত নহবা সেই সময় তোমাক আচৰিবলৈ ময়ো কবিতা এটাৰ পিঠিত উঠি আহিছোঁ ধন্যবাদ।